নমস্কাৰ বন্ধুসকল, মোৰ এটিনৰ চেনেললৈ আপোনাক অহাৰ বাবে আন্তৰিক অভিনন্দন জনাইছোঁ। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম ধেমাজি ডিষ্ট্ৰিক্টত আপোনাৰ যিটো ওলাবলগীয়া থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্ট, সেইখন মেৰিট লিষ্টত আপোনাৰ মিনিমাম কাট অফ কিমান যাব আৰু আপোনাৰ কিমানলৈকে কমিব, গোটেইখিনি কথা এইটো ভিডিঅ'ত আলোচনা কৰিম। আপুনি যদি মোৰ এইটো চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আপুনি লাইক আৰু শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ইয়াত চাই আছে ধেমাজি ডিষ্ট্ৰিক্টৰ ছেকেণ্ডখন প্ৰভিজনেল মেৰিট লিষ্টত EWSৰ ক্ষেত্ৰত আপোনাৰ 10টামান পোষ্ট আছিল। ইয়াত আপোনাৰ লাষ্ট কাট অফ কিমান গ'ল, ইয়াত আপোনাৰ চাই আছে 208, ইয়াৰ আপোনাৰ ছেকেণ্ডখন মেৰিট লিষ্টত 208 পিছে। কিন্তু আমি কিছুমান ডিষ্ট্ৰিক্টত চালোঁ যে কিছুমানত আপোনাৰ লাষ্ট যিটো কাটম যাব সেইটো যাব আপোনাৰ 210 বা 212, কিন্তু ফাইনেলতেই আপোনাৰ যাব আপোনাৰ 210 বা 212। কিন্তু এইখন আপোনালোকে চাই আছে ধেমাজি ডিষ্ট্ৰিক্টত ছেকেণ্ডখন মেৰিট লিষ্টত আছে আপোনাৰ 208 EWSৰ ক্ষেত্ৰত। যদি আপুনি ইয়াত কমে, বেছি কম নকমে, হয়তো পইণ্টত কমিব EWSৰ ক্ষেত্ৰত ধেমাজি ডিষ্ট্ৰিক্টত, নহয়বা 1% আপোনাৰ কমিব ধেমাজি ডিষ্ট্ৰিক্টত। তেতিয়াহ'লে আমি যদি জেনেৰেল ক্ষেত্ৰত কথা পাতোঁ যে ইয়াৰ ক্ষেত্ৰত কিমান আপোনাৰ কিমান যাব লাষ্ট কাট অফ, EWS আপোনাৰ ইয়াৰ ক্ষেত্ৰত আপোনাৰ পোষ্টটো আপোনাৰ বেছি আছে, 104খন পোষ্ট আছে আপোনাৰ ধেমাজি ডিষ্ট্ৰিক্টত। এখন আমি যদি চাওঁ লাষ্ট কাট অফ কিমান গৈছিল আপোনাৰ 209। 209ৰ পৰা আপোনালোকে চাই আছে ইয়াত যে পইণ্টত কিমান আছে, 1%ত কিমান পোষ্ট আছে। নিশ্চয় আপোনাৰ এখন আপোনাৰ 1%ত আপোনাৰ কেণ্ডিডেট আছে, 1%ত আপোনাৰ কেণ্ডিডেট আছে 10ৰ পৰা 12জন। তেতিয়াহ'লে আপোনাৰ যদি ইয়াত এশ পোষ্টৰ ভিতৰত আপোনাৰ 20জন আপোনাৰ বেছি, 20জন ধৰক আপোনাৰ UP বা আপোনাৰ বেলেগ PG বা বেলেগ আপোনাৰ কিবা পোষ্টত গুচি গ'লে, তেতিয়াহ'লে আপোনাৰ যদি 20জনো গুচি যায় তেতিয়াহ'লে আপোনাৰ পাৰ্চেণ্টেজ আপোনাৰ 2% আপোনাৰ তেতিয়াখন তালিকাত আপোনাৰ কমিব। তেতিয়াহ'লে আপোনাৰ 2 কমিলে আপোনাৰ কিমান আহি যাব আপোনালোকে ইয়াত চাই আছে, 2% কমিলে আপোনাৰ 207লৈকে আহি যাব আপোনাৰ জেনেৰেলৰ ক্ষেত্ৰত, 207 আহি যাব আপোনাৰ জেনেৰেলৰ ক্ষেত্ৰত আপোনাৰ ধেমাজি ডিষ্ট্ৰিক্টত। আপোনাৰ যদি এশৰ ভিতৰত আপোনাৰ ধৰক এশৰ ভিতৰত 30জনে আপোনাৰ উইড্ৰ কৰিলে, 30জনে আপোনাৰ উইড্ৰ কৰিলে তেতিয়াহ'লে আপোনাৰ এটা আনুমানিকভাৱে কওঁ যে হয়তো আপোনাৰ 3% কমিব পাৰে, হয়তো আপোনাৰ 4% কমিব পাৰে। ইয়াত আপোনাৰ কোনেও ক'ব নোৱাৰে যে কিমান পাৰ্চেণ্টত আপোনাৰ কিমান মানুহ আছে। ইয়াত ধৰক আপোনাৰ 10ৰ পৰা 9 আওঁতে আপোনাৰ 10জনৰ ওপৰত আপোনাৰ কেণ্ডিডেট থাকিল, কিন্তু আপোনাৰ এইটো হ'ব পাৰে আপোনাৰ 208ৰ পৰা আপোনাৰ 209ৰ পৰা 208 হওঁতে আপোনাৰ মানুহ আপোনাৰ কমো থাকিব পাৰে বা বেছিও থাকিব পাৰে। ইয়াত কোনো আপোনাৰ কোনো ক'ব নোৱাৰে, কিন্তু আপোনালোক নিশ্চিত থাকক ফাইনেললৈকে আপোনাৰ 204+ আহি যাব পাৰে, এইটো নিশ্চিত। আপোনাৰ আৰু 2টা বা 3টা লিষ্টত আপোনাৰ 3-4 এনেকুৱাও কমিবও পাৰে, কিয়নো বহুতে উইড্ৰ কৰিছে। 4 নহ'লেও আপোনাৰ 5 এইটো কনফাৰ্ম, 205 আপোনাৰ এইটো ফাইনেললৈকে আহি যাব পাৰে আপোনাৰ, সেইটো হ'ল ধেমাজি ডিষ্ট্ৰিক্টত। যদি আপোনাৰ বেছিভাগে যদি উইড্ৰ কৰে, যদি যিখিনি আপোনাৰ পোষ্ট UP বা আপোনাৰ বেলেগ পোষ্টত আছে সকলোৱে যদি উইড্ৰ কৰে তেতিয়াহ'লে আপোনাৰ 3rd লিষ্টতে আপোনাৰ বহুত আপোনাৰ কম দেখিবলৈ পাব, 206 বা 7ৰ ভিতৰত আপোনালোকে দেখাবলৈ পাব যে আপোনাৰ 3rd লিষ্টত আহি গৈছে ধেমাজি ডিষ্ট্ৰিক্টত 206 বা 7 লাষ্ট কাট অফ। কিন্তু ফাইনেললৈকে আপোনালোক নিশ্চিত হওক 200 আপোনাৰ 205 205লৈকে আহি যাব ফাইনেল মেৰিট লিষ্টলৈকে। যদি আপোনালোকে এটা কথা গম পাই নাযায় যদি আপোনাৰ এই মে মাহৰ 10 তাৰিখ আপোনাৰ চৰকাৰে কৈ আছে যে মে মাহৰ 10 তাৰিখৰ ভিতৰত আপোনাৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব, মে মাহৰ 10 তাৰিখে যদি আপোনাৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে তেতিয়াহ'লে আপোনাৰ কি হ'ব যে এইটো মাহৰ আপোনাৰ লাষ্ট উইকত, আপোনাৰ এইটো মাহৰ লাষ্ট উইকৰ
আপোনাৰ থাৰ্ডখন মেৰিট লিষ্ট ওলাব লাগিব, কিয়নো যদি এইটো মাহত থাৰ্ডখন মেৰিট লিষ্ট এইটো মাহত নোলায় তেতিয়াহ'লে আপোনাৰ ফাইনেলখন মেৰিট লিষ্ট কেতিয়া দিব? ফাইনেল মেৰিট লিষ্ট আপোনাৰ মিনিমাম আপোনাৰ 10-15 দিনতো লাগিবই আপোনাৰ ফাইনেলখন মেৰিট লিষ্ট দিতে। যদি আপোনাৰ মে' মাহৰ আপোনাৰ ফাৰ্ষ্ট উইকত, মে' মাহৰ ফাৰ্ষ্ট উইকত যদি আপোনাৰ থাৰ্ডখন মেৰিট লিষ্ট ওলায়, মে' মাহত আপোনাৰ ফাৰ্ষ্ট উইকত যদি আপোনাৰ তৃতীয়খন মেৰিট তালিকা ওলায়, তেতিয়াহ'লে আপোনাৰ ফাইনেল তালিকা কিমানত ওলাব? ফাইনেল তালিকাটো আপোনাৰ সেইটো আপোনাৰ মেক্সিমাম বা মিনিমাম আপোনাৰ যিটো সময় লাগিব সেইটো আপোনাৰ লাগিব 10 দিন। আপোনাৰ 10 দিন হ'লেও আপোনাৰ ইয়াত আপোনাৰ 15 তাৰিখৰ পিছতহে আপোনাৰ যিটো ফাইনেল তালিকা হৈ আছে সেইটো ওলাব। কিন্তু আপোনাৰ মে' মাহতে এপইণ্টমেণ্ট প্ৰক্ৰিয়া সম্পূৰ্ণ নহয় যদি আপোনাৰ ফাৰ্ষ্ট উইকত আপোনাৰ থাৰ্ডখন মেৰিট লিষ্ট দিয়ে। সেই মৰ্মে যদি আমি ভাবোঁ তেতিয়াহ'লে মেৰিট লিষ্ট আপোনাৰ প্ৰভিজনৰ মেৰিট লিষ্ট 3খনৰ ওপৰতে ওলাব। আৰু যদি মে' মাহতে আপোনাৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়া আপোনাৰ সম্পূৰ্ণ কৰে তেতিয়াহ'লে 4খনহে আপোনাৰ লিষ্ট ওলাব। 3খন আপোনাৰ প্ৰভিজনৰ মেৰিট লিষ্ট, 4 নম্বৰটো হ'ব আপোনাৰ ফাইনেল মেৰিট লিষ্ট। আৰু যদি আপোনাৰ মে' মাহত আপোনাৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়া নহয় তেতিয়াহ'লে চাগে আপোনাৰ বেছিও ওলাব পাৰে আপোনাৰ প্ৰভিজনৰ মেৰিট লিষ্ট। যদি আপোনাৰ ধেমাজি ডিষ্ট্ৰিক্টত আপোনাৰ 205ৰ ওপৰত আছে তেতিয়াহ'লে আপুনি অলপ নিশ্চিত থাকক, আপোনাৰ নামটো আহি যাব পাৰে।